এইটো ভিডিও আপোনাৰ কাৰণে যদি আপুনি এপিএসসি দিম বুলি ভাবি আছে কিন্তু এপিএসসিৰ সিলেবাসখন ভালকৈ বুজি পোৱা নাই বা আজিলৈকে আপুনি এপিএসসিৰ সিলেবাসখন পোৱাই নাই তেতিয়াহলে এই ভিডিওটো আপোনাৰ কাৰণে ইম্পৰ্টেণ্ট কাৰণ এইটো ভিডিওত সম্পূৰ্ণ ডিটেইলছত অসমীয়াত আৰু ইংলিছত এই এপিএসসিৰ প্ৰিলিমছৰ সিলেবাসখন সম্পূৰ্ণ ডিটেইলছত আলোচনা কৰিম ঠিক আছে নেক্সট ভিডিওত মই এপিএসসি মেইনছৰ সিলেবাসখন আলোচনা কৰিম যদি আপোনালোকে কমেন্ট কৰে যদি আপোনালোকে বিচাৰে ঠিক আছে আৰু এপিএসসি প্ৰিলিমছ আৰু মেইনছৰ যিবিলাক কিতাপ আমি পঢ়িব লাগিব প্ৰিলিমছৰ যিবিলাক টপিক আছে এই টপিকবিলাক কভাৰ কৰাৰ কাৰণে যিবিলাক কিতাপ লাগে সেই কিতাপৰ লিষ্ট মই অলৰেডি ভিডিঅ' আপলোড কৰিছোঁ যদি আপোনালোকক নতুন ভিডিঅ' লাগে কমেণ্ট কৰিব ঠিক আছে এপিএসসি প্ৰিলিমছৰ সিলেবাস এপিএসসি প্ৰিলিমছত দুখন পেপাৰ থাকে প্ৰথম পেপাৰখনত 200 মাৰ্কছ এখন 100টা কুৱেশ্যন থাকে ঠিক আছে 100টা কুৱেশ্যন মানে এটা কুৱেশ্যনত কিমানকৈ থাকিব 2 নম্বৰকৈ থাকিব ঠিক আছে এতিয়া চিলেবাছখনত এনেকৈ আছে এতিয়া আমি এইবোৰ বস্তু ভালকৈ আলোচনা কৰিম ঠিক আছে মেইন মেইন পইণ্টবিলাক কি কি আছে কাৰেণ্ট এফেয়াৰ্ছ নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল কাৰেণ্ট এফেয়াৰ্ছ মানে আপোনালোকে জানেই যে সাম্প্ৰতিক বা বৰ্তমানৰ ঘটনাসমূহ বা ঘটনা প্ৰবাহ ঠিক আছে নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল ভাৰতৰ ভিতৰৰ আৰু বিদেশৰো ঠিক আছে এই সকলোবিলাক লাগিব এইবিলাক ক'ত পাব আপুনি নিউজ পেপাৰ বা মেগাজিনত পাব ঠিক আছে অলৰেডি মই ভিডিঅ' বনাইছোঁ কি কি কিতাপ কি কি নিউজ পেপাৰ পঢ়িব লাগে যদি নতুন ভিডিঅ' লাগে কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব এপিএসসি প্ৰিপেৰেশ্যনৰ কাৰণে ঠিক আছে তাৰপিছত কি আছে এপিএসসিৰ প্ৰিলিমছৰ প্ৰথম পেপাৰখনৰ বিষয়ে আলোচনা কৰি আছোঁ কাৰেণ্ট এফেয়াৰ হৈ গ'ল তাৰপিছত থাকিব ইণ্ডিয়ান হিষ্ট্ৰী ভাৰতৰ ইতিহাস ঠিক আছে ভাৰতৰ ইতিহাস লাগিব আপোনাৰ প্ৰথমৰ পৰা আজিলৈকে সম্পূৰ্ণ ইতিহাস লাগিব ঠিক আছে কিন্তু ইয়াতে মনত ৰাখিব পৃথিৱীৰ ইতিহাস নালাগে ভাৰতৰ বাহিৰৰ ইতিহাস নালাগে ঠিক আছে অনলি ইণ্ডিয়ান হিষ্ট্ৰী তাৰপিছত ইণ্ডিয়ান জিঅ'গ্ৰাফি আৰু ৱৰ্ল্ড জিঅ'গ্ৰাফি ভাৰতৰ ভূগোল আৰু গোটেই পৃথিৱীৰ ভূগোল আমাক লাগিব ঠিক আছে এপিএসসি প্ৰিলিমছৰ প্ৰথম পেপাৰখনত সেইটো মনত ৰাখিব তাৰপিছত ইণ্ডিয়ান পলিটি আৰু গভাৰ্নেন্স ঠিক আছে ইণ্ডিয়ান পলিটি মানে সকলোৱে জানে ভাৰতৰ ৰাজনীতি ভাৰতৰ ৰাজনৈতিক ব্যৱস্থা ঠিক আছে ৰাজনৈতিক পদ্ধতি গভাৰ্নেন্স শাসন ব্যৱস্থা এইবিলাক মানে ভাৰতৰ যিবিলাক ৰাজনীতিৰ লগত জড়িত আছে পলিচি আছে নীতি নিয়ম আছে আইন কানুন আছে এইবিলাকৰ বিষয়ে ঠিক আছে এইবিলাক কিতাপো অলৰেডি মই আগৰ এটা ভিডিঅ'ত আলোচনা কৰিছোঁ কি কি কিতাপ পঢ়িব লাগিব এইবিলাক প্ৰিলিমছৰ প্ৰথম পেপাৰখনত তাৰপিছত ইণ্ডিয়ান ইকনমি আৰু ছ'চিয়েল ডেভেলপমেণ্ট ঠিক আছে এইটো যদি আমি অসমীয়াত কৈ দিওঁ তেতিয়াহ'লে ভাৰতৰ অৰ্থনীতি বা অৰ্থনৈতিক অগ্ৰগতিৰ বিকাশ সামাজিক বিকাশ অৰ্থনীতি অৰ্থনীতিৰ লগত জড়িত সকলোবিলাক টপিক এইটো টপিকৰ ভিতৰত আহি যাব ঠিক আছে এইটো চিলেবাছৰ মানে প্ৰিলিমছৰ এইবিলাক টপিক লাগি যাব আপোনাৰ তাৰপিছত কি থাকিব প্ৰিলিমছৰ প্ৰথম পেপাৰত এনভাইৰনমেণ্টেল ছায়েন্স মানে পৰিৱেশ বিজ্ঞান লাগিব আপোনাৰ পৰিৱেশ বিজ্ঞানত কি লাগিব জীৱ আৰু পৰিৱেশৰ মাজত যিবিলাক সম্পৰ্ক আছে সেই সম্পৰ্কবিলাকৰ বিষয়ে লাগিব আৰু ইয়াতে বতৰ পৰিৱৰ্তনৰ বিষয়ে লাগিব এইবিলাক বেছি হাই ষ্টেণ্ডাৰ্ডত নালাগে ক্লাছ 10 লেভেললৈকে লাগিব পৰিৱেশ বিজ্ঞান ঠিক আছে তাৰপিছত জেনেৰেল ছায়েন্স মানে সাধাৰণ বিজ্ঞানো আহিব কুৱেশ্যন সাধাৰণ বিজ্ঞানৰ পৰা কুৱেশ্যন আহিব এতিয়া আমি প্ৰিলিমছৰ প্ৰথম পেপাৰখন কমপ্লিট কৰিলোঁ কি কি আছিল ইয়াতে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে আপুনি তাৰপিছত ইয়াতে এটা বহুত ইম্পৰ্টেণ্ট কথা কৈছে তেওঁলোকে যে 30-35% নম্বৰ ক'ৰ পৰা আহিব অসমৰ পৰা ঠিক আছে অসমৰ ভিতৰৰ টপিকৰ পৰা মানে অসমৰ লগত সম্পৰ্ক থকা অসমৰ ভিতৰৰ পৰা 30-35% নম্বৰ আপোনাৰ আহিব ঠিক আছে আৰু এইবিলাক যদি আপুনি কুৱেশ্যন আপুনি এটেম্প্ট কৰিব বিচাৰে পৰীক্ষাত লিখিব বিচাৰে তেতিয়াহ'লে অসমীয়াৰ বুক কিতাপখন আছে সেই কিতাপখন পঢ়িলে আপুনি পাই যাব ঠিক আছে ইয়াতে যিবিলাক জেনেৰেল ছায়েন্স এনভাইৰনমেণ্ট যিবিলাক ইণ্ডিয়ান ইকনমি ইণ্ডিয়ান পলিটি জিঅ'গ্ৰাফি হিষ্ট্ৰী এফেয়াৰ্ছ মানে এইবিলাক মানে অসমৰ হিষ্ট্ৰী অসমৰ জিঅ'গ্ৰাফি অসমৰ পলিটি অসমৰ ইকনমি এইবিলাকৰ পৰা কিমান আহিব 30-35% নম্বৰ ঠিক আছে মানে 200ৰ ভিতৰত যদি আমি কওঁ তেতিয়াহ'লে 60-70টা কুৱেশ্যন আহিব অসমৰ পৰা অনলি ঠিক আছে সেইকাৰণে এপিএসসি প্ৰিলিমছৰ ফাৰ্ষ্ট পেপাৰখন পাছ কৰাটো বহুত ইজি হয় ঠিক আছে তাৰপিছত ছেকেণ্ড পেপাৰখনৰ বিষয়ে এপিএসসি প্ৰিলিমছৰ ছেকেণ্ড পেপাৰত 200 মাৰ্কছ থাকে কুৱেশ্যন থাকে কিন্তু ইয়াতে 80টা মানে এটা কুৱেশ্যনত কিমান নম্বৰকৈ থাকিব 2.5 নম্বৰ 2.5 নম্বৰকৈ ঠিক আছে ইয়াতে কি কি লাগিব মেইন মেইন টপিকবিলাক আমি চাই লওঁ কম্প্ৰিহেনশ্যন মানে সকলোৱে জানেই যে এটা দফা দিব আপোনাক ইয়াতে এটা কাহিনী কিবাকিবি লিখা থাকিব তলত কুৱেশ্যন দিব সেই কুৱেশ্যনবিলাকৰ এনচাৰ দিব লাগিব ঠিক আছে এইটো বস্তু ইংলিছত আহিব কিন্তু তাৰপিছত ইণ্টাৰপাৰ্চনেল স্কিল কমিউনিকেশ্যন স্কিল এইবিলাক লাগিব এইবিলাক মানে ইণ্টাৰপাৰ্চনেল স্কিলৰ লগত আপোনাৰ কমিউনিকেশ্যন স্কিলো থাকিব ইয়াতে যদি আমি অসমীয়াত কওঁ এনেকুৱা হ'ব যে আপোনাৰ অৰ্হতা আপোনাৰ দক্ষতাবিলাকৰ পৰীক্ষা কৰাৰ কাৰণে ইয়াতে কিছুমান প্ৰশ্ন আহিব ঠিক আছে কি কি বিষয় থাকিব ইয়াতে আপোনাৰ ভাষা বা আপোনাৰ কথা কোৱা কেনেকুৱা ষ্টাইল আপোনাৰ চিন্তাধাৰা কেনেকুৱা আপোনাৰ ব্যৱহাৰিক গুণবিলাক কেনেকুৱা এইবিলাকৰ ওপৰত কিছুমান কুৱেশ্যন আহিব
সেই কুৱেশ্যনবিলাকৰ উত্তৰতে তেওঁলোকে আপোনাৰ এই গুণবিলাক পাই যাব, ঠিক আছে। তাৰপিছত লজিকেল ৰিজনিং আৰু এনালিটিকেল এবিলিটি, যদি আমি অসমীয়াত কওঁ যুক্তিপূৰ্ণ বিচাৰ বা বিশ্লেষণাত্মক ক্ষমতা, এইবিলাক জানাৰ কাৰণে তেওঁলোকে কুৱেশ্যন আহিব। তাৰ কাৰণে বিশেষকৈ কিতাপ পায়, এইবিলাক টেনশ্যন ল'ব নালাগে। কিতাপৰ লিষ্ট অলৰেডি দি দিছোঁ, যদি নতুনকৈ লাগে কমেণ্ট কৰিব, ঠিক আছে। এতিয়া আমি আলোচনা কৰিছোঁ এপিএছচি প্ৰিলিমছৰ পেপাৰ টুৰ বিষয়ে, ঠিক আছে, কি কি চিলেবাছ। তাৰপিছত ডিচিশ্যন মেকিং, প্ৰব্লেম চলভিং, এইটোৰ অসমীয়াত যদি আমি কওঁ তেতিয়াহ'লে সিদ্ধান্ত লোৱা, সমস্যা সমাধানৰ ক্ষমতা, এইবিলাক বিষয়ত কুৱেশ্যন আহিব, ঠিক আছে। সমস্যা সমাধান আপুনি কেনেকৈ কৰিব পাৰে, সেই ওপৰত কুৱেশ্যন আহিব। কিছুমান সমস্যা দিব আপোনাক, কেনেকৈ সমাধান কৰিব, কি কি অপশ্যন থাকিব, আপুনি কোনটো শুদ্ধ উত্তৰ, এইবিলাক বাছিব লাগিব। মানে প্ৰিলিমছত কি আহে, এম চি কিউ টাইপৰে আহে, ঠিক আছে। এইবিলাক আপোনাৰ পৰীক্ষা কৰিব, আপোনাৰ জেনেৰেল মেণ্টেল এবিলিটি পৰীক্ষা কৰিব, মানে মানসিক ক্ষমতা আপোনাৰ কেনেকুৱা, এইবিলাকৰ ওপৰত, এইবিলাকৰ মানে নিচিনা কিছুমান কুৱেশ্যন আহিব, যিবিলাক কুৱেশ্যনৰ পৰা তেওঁলোকে আপোনাৰ গম পাব যে মানসিক আপোনাৰ ক্ষমতা কেনেকুৱা, আপোনাৰ ডিচিশ্যন মেকিং ক্ষমতা, প্ৰব্লেম চলভিং আপোনাৰ ক্ষমতা কেনেকুৱা, আপুনি ক'ত কেনেকুৱা সিদ্ধান্ত ল'ব পাৰে, এইবিলাক তেওঁলোকে পৰীক্ষা কৰিব। সেইকাৰণে এই পেপাৰখনক চি চেট বুলিও কোৱা হয়, ঠিক আছে। জি এচ টু মানে প্ৰিলিমছৰ পেপাৰটো বা জি এচ টুখনক চি চেট বুলি কোৱা হয়। তাৰপিছত আৰু এইটো লাষ্ট টপিক বেচিক নিউমাৰেচি, আৰু এইটো বস্তু ক্লাছ টেন লেভেললৈকে লাগে, তাতকৈ বেছি ওপৰত পঢ়ি লাভ নাই। ক্লাছ টেন লেভেললৈকে আপুনি পঢ়িলে হ'ল, মানে ইজি। নাম্বাৰ্ছ এণ্ড দিয়াৰ ৰিলেশ্যন, অৰ্ডাৰ্ছ অফ মেগনিটিউড, ডাটা ইণ্টাৰপ্ৰিটেশ্যন, ঠিক আছে। ইয়াতে চাৰ্ট কেনেকৈ বনায়, গ্ৰাফ কেনেকৈ বনায়, টেবুল, ডাটা চাফিচিয়েঞ্চি, ঠিক আছে। এইবিলাক বস্তু যদি আমি অসমীয়াত কওঁ তেতিয়াহ'লে সংখ্যাৰ বিষয়ে আপোনাৰ অলপ জ্ঞান থাকিব লাগিব, ঠিক আছে। তথ্যৰ ব্যাখ্যা আপুনি কৰিব লাগিলে, চাৰ্টৰ বিষয়ে, গ্ৰাফ কেনেকৈ বনায়, টেবুল কেনেকৈ বনায়, বা ডাটা চাফিচিয়েঞ্চি, এইবিলাকৰ জ্ঞান আপোনাৰ থাকিব লাগিব। মানে আপুনি অফিচত বহিব, আপুনি তথ্যৰ কিছুমান ব্যাখ্যা কৰিব লগা হ'ব, ডাঙৰ অফিচত দিব লগা হ'ব, মানে আপুনি লেখচিত্ৰ বা ৰেখাচিত্ৰ বা তথ্যৰ পৰ্যাপ্ততা, এইবিলাকৰ জ্ঞান আপোনাৰ থাকিব লাগিব। গ্ৰাফ বনোৱা, চাৰ্ট বনোৱা, এইবিলাক জ্ঞান থাকিব লাগিব। আৰু এইবিলাকৰ মানে ওপৰতে কিছুমান, এইবিলাক জ্ঞান আছেনে নাই চাবৰ কাৰণে কিছুমান কুৱেশ্যন আহিব, আৰু এই কুৱেশ্যনবিলাকৰ এনচাৰ দিব লাগিব। আৰু এইবিলাকৰ কাৰণে বিশেষকৈ এখন কিতাপ পাই যায়, আৰু সেইখন কিতাপতে এই সকলোবিলাক বস্তু থাকিব। আপোনালোকে টেনশ্যন ল'ব নালাগে, কিতাপবিলাক মই অলৰেডি দিছোঁ, আপোনালোকে চাই ল'ব ভিডিঅ'। যদি আপুনি বিচাৰিব নোৱাৰে তেতিয়াহ'লে কমেণ্ট কৰিব, নতুনকৈ ভিডিঅ' বনাই দিম। আৰু এইবিলাক বস্তু আহিব আপোনাৰ ক্লাছ টেন লেভেলৰ, মানে বহুত সহজ, বেছি টান বস্তু নাহে, কেৱল পঢ়িলেই হ'ল, ঠিক আছে। সংখ্যাৰ বিষয়ে অলপমান জ্ঞান থাকিব লাগিব আপোনাৰ। আৰু এইখন পেপাৰক চি চেট বুলি কোৱা হয়, ঠিক আছে। এইখন এপিএছচিৰ প্ৰিলিমছৰ পেপাৰটো, ইয়াতে বেছি চিলেবাছ নাই, ইয়াতে 80টা কুৱেশ্যন থাকিব, এটা কুৱেশ্যনত আঢ়ৈ নম্বৰকৈ থাকিব, ঠিক আছে। আৰু আমি টপিকবিলাক চালোঁ, কি কি টপিকৰ পৰা প্ৰশ্ন আহিব। আৰু প্ৰথমতে আমি প্ৰিলিমছৰ পেপাৰ ওৱানৰ টপিকবিলাক চালোঁ, তাৰপিছত টপিক টুৰ চালোঁ, মানে পেপাৰটোৰ টপিকবিলাক চালোঁ। আৰু নেক্সট ভিডিঅ'ত যদি আপোনাক মেইনছৰ চিলেবাছখন এনেকৈ ডিটেইলছত লাগে তেতিয়াহ'লে কমেণ্ট কৰিব, মই নিশ্চয় ভিডিঅ' বনাই দিম। আৰু যদি বুক লিষ্ট, মানে কি কি কিতাপ পঢ়িব লাগিব, এইবিলাক টপিক আমি কভাৰ কৰাৰ কাৰণে বা পঢ়াৰ কাৰণে, যাতে কুৱেশ্যন এৰি আহিব লগা নহয়, সেই কিতাপবিলাকৰ লিষ্ট মই দি দিম যদি আপোনালোকে বিচাৰে। অলৰেডি দিয়া আছে, আপোনালোকে ভিডিঅ' বিচাৰিয়ে পাব মোৰ চেনেলত। যদি নাপায় তেতিয়াহ'লে কমেণ্ট কৰিব, মই অলৰেডি ভিডিঅ' বনাইছোঁ, তথাপিও মই বনাই দিম নতুনকৈ, ঠিক আছে। ভিডিঅ'টো যদি আপোনাৰ কিবা কামত আহে বুলি ভাবিছে তেতিয়াহ'লে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আপোনালোকে এনেকুৱা ভিডিঅ' পাই থাকিব, এপিএছচি হওক বা অসমৰ যিকোনো এক্সামৰ ওপৰত নটিফিকেশ্যনবিলাক, ভিডিঅ'বিলাক আপুনি পাই থাকিব। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।